বন্ধুসকল আপোনালোকে চাই আছে নগাঁও ডিজিটেল ইউটিউব চেনেল। ইতিমধ্যে পাঁচটা গুরুত্বপূর্ণ খবর লৈ আহিছো আজিৰ এই ভিডিওটোৰ জৰিয়তে। ইয়াৰ প্ৰতিটো খবৰে আপোনাৰ জনাটো হ'ব একান্ত প্ৰয়োজনীয়। হেহে বন্ধুসকল আপোনালোকে আজিৰ এই ভিডিঅ'টো অতি মনোযোগ সহকাৰে চাই থাকিব হেহলৈ। বন্ধুসকল এই গুরুত্বপূর্ণ খবর খিনি জনার আগতে আপনাদের একটা সরু রিকুয়েস্ট করিম, আপনি যদি এই চ্যানেলখনক নতুন হয় তেন্তে এই চ্যানেলখন সাবস্ক্রাইব করে লব আর কাহত থাকা বেল আইকনটি বজায় দিব, আর যদি ভিডিওটি ভাল পায় লাইক এটা করবলৈ নাপাহৰিব। বন্ধুসকল পলম নকৰি আহক আজিৰ এই গুরুত্বপূর্ণ খবর খিনি বিস্তারিতভাবে আলোচনা করো। বন্ধুসকল আজিৰ এক নম্বর খবরটি হৈছে জিএমসি এইচত স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা, গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত তৃতীয়টো কৰোণা টেষ্ট পৰীক্ষাগাৰ মুকলি। স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই মুকলি করলে এই পরীক্ষাগারটো। এই পরীক্ষাগারটোৰ সৈতে ৰাজ্যত কৰোণা টেষ্ট পরীক্ষাগার হলগৈ মুঠ 12টা। পরীক্ষাগারটো মুকলি করার পাছতে সংবাদমেল সম্বোধন করে মন্ত্রী শর্মাই। সংবাদমেলত তেওঁ কয় গুৱাহাটী আজিৰে পৰা ৰেপিড টেষ্ট আৰম্ভ হৈছে, 12টা স্থানত সোয়াব সংগ্ৰহৰ ব্যৱস্থা কৰা হৈছে, 30 জুনৰ ভিতৰত 50,000 টেষ্ট কৰা হ'ব, আৰক্ষী আৰু বাছ চালকৰ সোৱাব পৰীক্ষা কৰা হ'ব। দখল 2 নম্বৰ খবৰটোৱে হৈছে 11 দিন ধৰি পেট্ৰল ডিজেলৰ ধাৰাবাহিক মূল্য বৃদ্ধি, 1 লিটাৰত বাঢ়িল 6.02 টকাকৈ। ধাৰাবাহিকভাৱে বিগত 11টা দিন ধৰি বাঢ়িয়েই আছে পেট্ৰল ডিজেলৰ মূল্য। বুধবাৰে প্ৰতি লিটাৰ পেট্ৰলত 55 পইচা আৰু প্ৰতি লিটাৰ ডিজেলত বৃদ্ধি পালে 69 পইচা। এই বর্ধিত মূল্যৰ সৈতে ৰাজধানী চহৰ দিল্লীত বুধবাৰে প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য 77.28 টকাৰ লগতে প্ৰতি লিটাৰ ডিজেলত হলকৈ 75.79 টকা। উল্লেখ্য যে বিগত 11টা দিনত 1 লিটাৰ পেট্ৰলৰ মূল্য বৃদ্ধি পালে প্ৰায় 6.02 টকা। বন্ধুসকল 3 নম্বৰ খবৰটোৱে হৈছে কৰোণাৰ সংহাৰ, পূৰ্বৰ সকলো ৰেকৰ্ড ভংগ কৰি বিগত 24 ঘণ্টাত ভাৰতত মৃত্যু 2003গৰাকী ব্যক্তি। কৰোণাই অধিক ভয়াৱহ ৰূপ ধাৰণ কৰিছে ভাৰতত, বিগত 24 ঘণ্টাত ভাৰতত 2003গৰাকী লোকৰ মৃত্যু, এই সংখ্যা হৈছে বৰ্তমানলৈ সৰ্বাধিক। ইফালে বিগত 24 ঘণ্টাত আক্ৰান্ত হৈছে 10,974গৰাকী লোক। কেন্দ্রীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে সদৰি কৰা অনুসৰি ভাৰতত বৰ্তমানলৈ কৰোণাত আক্ৰান্ত 3,54,065গৰাকী লোক, ইয়াৰে 1,76,935গৰাকী ৰোগী সুস্থ হৈ উভতিছে ঘৰলৈ। বন্ধুসকল 4 নম্বৰ খবৰটি হৈছে কৰোণা কেন্দ্ৰিক পৰিস্থিতিক লৈ 6 মুখ্যমন্ত্ৰীৰ সৈতে প্ৰধানমন্ত্ৰীৰ বৈঠক। ভাৰতত ক্ৰমান্বয়ে বৃদ্ধি পোৱা কৰোণাৰ সন্ত্ৰাসৰ প্ৰতি লক্ষ্য ৰাখি বুধবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 6খন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে বৈঠকত অংশ ল'ব। ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে হ'ব লগা এই বৈঠকত অংশ ল'বলগীয়া এই 6খন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ নাম বিগত সপ্তাহত প্ৰকাশ কৰিছিল প্ৰধানমন্ত্ৰী কাৰ্যালয়ে। মহাৰাষ্ট্ৰ, তামিলনাডু, বিহাৰ, কৰ্ণাটক আৰু তেলেংগানা, পশ্চিমবংগৰ নাম এই তালিকাত অন্তৰ্ভুক্ত হৈ আছে। বন্ধুসকল 5 নম্বৰ খবৰটোৱে হৈছে কৰোণাৰ বিভীষিকাৰ মাজত হ্ৰাস পাইছে অন্য ৰোগৰ সংক্ৰমণ, কৰোণাই স্তব্ধ কৰিছে সমগ্ৰ বিশ্বক। বিশ্বৰ আগশাৰীৰ বহু দেশে কৰোণাৰ ঔষধ প্ৰস্তুতৰ বাবে দিনে নিশাই প্ৰচেষ্টা চলাই আছে, যদিও বৰ্তমানলৈকে প্ৰস্তুত কৰি উলিয়াব পৰা নাই কৰোণাৰ ভেকচিন। চিকিৎসা বিজ্ঞানক প্ৰত্যাহ্বান জনাই কৰোণা ভাইৰাছৰ সংক্ৰমণ প্ৰতিদিনে ভয়ংকৰ গতিত বৃদ্ধি পাইছে। সম্প্ৰতি ভাৰততো ভয়াৱহ ৰূপ লৈছে কৰোণাই। প্ৰতিৰোধৰ বাহিৰে অন্য কোনো প্ৰতিকাৰকৰ ব্যৱস্থা নথকা এইবিধ ৰোগে সমগ্ৰ মানৱ সভ্যতালৈকে কঢ়িয়াইছে ভাবুকি। কিন্তু এনে সময়তো কিছু খবৰে সমাজৰ প্ৰতি আনিছে ইতিবাচক বাৰ্তা। বৰ্তমান সময়ত কৰোণাৰ প্ৰতিৰোধৰ স্বাৰ্থত সকলোৱে ব্যৱহাৰ কৰিছে মাস্ক আৰু চেনিটাইজাৰ। কৰোণাৰ পৰা বাচিবলৈ অধিকাংশই পৰিষ্কাৰ পৰিচ্ছন্নতাৰ দিশটোত দিছে অধিক গুৰুত্ব। ফলশ্ৰুতিত এই বছৰটোত বিগত বছৰসমূহতকৈও বহুগুণে কমিছে জ্বৰ, চৰ্দি আদি ৰোগৰ পৰিমাণ। বিভিন্ন ঔষধৰ বিপণীত সমীক্ষা চলাই গম পোৱা গৈছে যে এইবেলি মাৰ্চৰ পৰা বৰ্তমানলৈকে এণ্টিবায়'টিক জ্বৰ চৰ্দিৰ ঔষধৰ বিক্ৰী একেবাৰে কম, বিক্ৰী কমিছে কফ চিৰাপৰো। কিন্তু সাধাৰণতে এনে সময়ত বজাৰত এনেধৰণৰ ঔষধৰ ব্যাপক চাহিদা বৃদ্ধি পায়, কাৰণ ঋতু পৰিৱৰ্তনৰ ফলত মাৰ্চৰ পৰা জুন মাহলৈকে এনে ৰোগৰ সংক্ৰমণ বৃদ্ধি পায়।
কিন্তু কেবল মাস্ক সেনিটাইজারের লগতে পরিষ্কার পরিচ্ছন্নতার দিকটোত অধিক গুরুত্ব দিয়ার বাবেই এনে রোগেরপরা এইবার অধিকাংশ লোকে পরিত্রাণ পাইছে। নিরাহার মাজতো এনে খবরে সমগ্র মানব জাতির প্রতি আকাহর বার্তা কহিয়াইছে।